হাই ফ্রেন্ডস, আপোনালোকক স্বাগতম জানাইছোঁ আপোনালোকৰ এই মৰমৰ জব এডভাৰ্টাইজমেণ্ট চেনেলটোলৈ। যিসকল বন্ধু বান্ধৱীয়ে গ্ৰেজুৱেশ্যন নাইবা ডিগ্ৰী কমপ্লিট কৰিছে তেওঁলোকৰ বাবে বহুত ভাল খবৰ, কাৰণ ভাৰত চৰকাৰৰ অধীনত ভালেকেইটা পদ খালী হৈছে। আৰু এই পদৰ বাবে কেনেকৈ আবেদন কৰিব লাগিব, ইয়াৰ কোৱালিফিকেশ্যন কিমান লাগিব, এই সকলোবোৰ ডিটেইলছ আমি জনাই দিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু যিসকল বন্ধু বান্ধৱী মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব মোৰ এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ন'টিফিকেশ্যনবোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ। এতিয়া বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে ইয়াতে চাইছে EPFO অৰ্থাৎ ইমপ্লয়িজ প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যন ৰিক্ৰুইটমেণ্ট 2019। ইয়াতে এপ্লাই কৰিবলৈ হ'লে অনলাইনৰ যোগেদি এপ্লাই কৰিব লাগিব আৰু ইয়াৰ টোটেল পোষ্ট আছে 2189টা পোষ্ট। ইমপ্লয়িজ প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যন চমুকে EPFO, ইয়াৰ এপ্লাই লাষ্ট ডেটটো হৈছে 21 জুলাই 2019। নেম অফ দ্য পোষ্ট ছ'চিয়েল ছিকিউৰিটি এচিষ্টেণ্ট, নাম্বাৰ অফ পোষ্ট 2189টা পোষ্ট আছে, নৰ্থ ইষ্ট ৰিজনৰ কাৰণে আছে 32টা পোষ্ট খালী। পে স্কেল অৰ্থাৎ চেলাৰি দিয়া হ'ব 25,500 পাৰ মান্থ। এজ লিমিট 18 বছৰৰ পৰা 27 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু SC ST OBCৰ কাৰণে এজ ৰিলেক্সেশ্যন দিয়া আছে হেজ পাৰ গভৰ্ণমেণ্ট ৰুলৰ মতে। এতিয়া আহিল এডুকেশ্যনেল কোৱালিফিকেশ্যন। 1 নম্বৰতে উল্লেখ কৰিছে ডিগ্ৰী পাছ কৰা হ'ব লাগিব 21 জুলাই 2019 তাৰিখৰ আগত। আৰু 2 নম্বৰতে উল্লেখ কৰিছে প্ৰচেছিং স্পীড হ'ব লাগিব প্ৰতি ঘণ্টাত 5000 কে। আৰু ডিজাৰেবল এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, কম্পিউটাৰ এখন ট্ৰেইনিং চাৰ্টিফিকেট থাকিব লাগিব। এপ্লিকেশ্যন ফিজ অনলাইনৰ যোগেদি পে'মেণ্ট কৰিব লাগিব। SC ST PWD ফিমেল কেণ্ডিডেটছ আৰু এক্স ছাৰ্ভিচমেন কেণ্ডিডেটৰ বাবে 250 টকা দিব লাগিব আৰু অল আদাৰ্ছ কেটেগৰিজৰ বাবে 500 টকা দিব লাগিব। আৰু এক্সামিনেশ্যন চেণ্টাৰবোৰ হৈছে নাহাৰালাগঞ্জ, ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, তেজপুৰ ইত্যাদি। এতিয়া আহিল ইম্পৰ্টেণ্ট ডেটছ। ইয়াৰ অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে 27 জুন 2019 তাৰিখৰ পৰা আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে 21 জুলাই 2019 তাৰিখলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 21 আগষ্টৰ পৰা। আৰু প্ৰিলিমিনাৰী এক্সামিনেশ্যন হ'ব 31 আগষ্টত। এতিয়া আহিল হাউ টু এপ্লাই। ইয়াত এপ্লাই কৰিবলৈ হ'লে অনলাইনৰ যোগেদি এপ্লাই কৰিব লাগিব। ইয়াৰ অফিচিয়েল ৱেবছাইটটো হৈছে www.epfindia.gov.in। এইটো ৱেবছাইট যাই কিনে এপ্লাই কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, ইয়াৰ এপ্লাই লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম আৰু ইয়াৰ এডভাৰ্টাইজমেণ্ট লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম। তাত যাই কিনে আপোনালোকে এবাৰ ভালদৰে চাই ল'ব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, সেইটো এটা সৰু ইনফৰ্মেশ্যন। যদি ভিডিঅ'টো চাই ভাল লাগিছে এটা লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব মোৰ এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ন'টিফিকেশ্যনবোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ।